हेलो बंधुসকল কি খবৰ গুড মৰ্নিং ওয়েলকাম টু মাই ইউটিউব চেনেল আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ মই বৰ্তমান আপোনালোকে জানে যে মই অসমত নাই আছোঁ কেৰেলাত আজি মই গৈ আছোঁ ফিল্ম চাবলৈ নতুন সাউথৰ ফিল্ম এখন আহিছে ফিল্মখনৰ নাম হ'ল মাষ্টাৰ আজি চাবলৈ গৈ আছোঁ আমাৰ অসমৰ বহুত মানুহে চিনি পায় মোৰ নিজৰ বহুত প্ৰিয় হয় অভিনয় কৰিছে অভিনয়জনৰ নাম হ'ল বিজয় আপোনালোকে চাই থাকক আপোনালোকক দেখাই গৈ থাকিম দেখাব পাওঁনে ন ঠিক নাই মই বহুত চেষ্টা কৰিম ভিডিঅ' কৰিবলৈ নতুন ফিল্ম অহাৰ লগে লগে কোনো হল্ডত ভিডিঅ' কৰা মানা আছে মই বহুত চেষ্টা কৰিম বাৰু মই ফিল্মখন দুমাহৰ ভিতৰত হিন্দীলৈ গুচি আহিব হিন্দীলৈ অহাৰ লগে লগে মই তলত মোৰ চেনেলৰ তলত দি দিম ফিল্মখন চাবলৈ হ'লে আপোনালোকে এটা কাম কৰিব লাগিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব আৰু ঘণ্টাটো দবাই থ'ব লাগিব তেতিয়া মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব ব'লকচোন বাৰু ফিল্মখন চাবলৈ যাওঁ আপোনালোকক দেখাব পাওঁ নে নোৱাৰোঁ চাই থাকক বন্ধুসকল বাছত আহি থাকোঁতে ধুনীয়া জেগা অলপমান দেখি গ'লোঁ ভাবিছোঁ জেগাখিনি আমিও চাওঁ আপোনালোককো দেখাই যাওঁ ব'লকচোন বা ভিডিঅ'টো চাওক আপোনালোকে এইবিলাক ব'ৰ্ড দেখিছে নহয় এইবিলাক ব'ৰ্ড হয় এইবিলাক ব'ৰ্ডবিলাকক আচলতে ৰুম আছে ৰুম ভাড়া কৰি আপোনালোকে থাকিবও পাৰে আৰু পাৰ্টি চাৰ্টি কৰিবও পাৰে এখন ব'ৰ্ড আপোনালোকে বুকিং কৰি লৈ প্ৰাইচটো কিমান আচলতে মই নাজানো ইমান এটা সুধিবলৈ সময় নাই আচলতে ফিল্ম চাবলৈ নাপাম সুধিবলগীয়া হ'লে আপোনালোকে পাৰ্টি কৰিবলগীয়া হ'লেও কৰিব পাৰিব ইয়াত আৰু বাৰ্থডে পাতিবলগীয়া হ'লেও এখন ব'ৰ্ড আপোনালোকে বুকিং কৰি ইয়াত এনজয় কৰিব পাৰে ব'লকচোন এতিয়া এইখিনি চাই থাকিলে নহ'ব সেইফালে ফিল্ম নাইকিয়া হ'ব ভাবিছোঁ আমি ফাৰ্ষ্ট শ্ব'টো চাবলৈতো নাপামেই ছেকেণ্ড শ্ব'টো চাম শুনিছোঁ ফাৰ্ষ্ট শ্ব'ত বহুত মানুহ হৈ গৈছে বোলে সেইকাৰণে ছেকেণ্ড শ্ব'টোৱে চাম বুলি ভাবিছোঁ ব'লকচোন বাৰু চাই থাকক ইমানখিনিতে Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. বন্ধুসকল এইখিনিকে চাই থাকিলে নহ'ব সেইফালে ফিল্ম দেখাই নাপামগৈ সময় নাইকিয়া হৈ আহি আছে ফাৰ্ষ্ট শ্ব' চেজ হ'বই এতিয়া বাছ নাপালোঁ এতিয়া অটোখনকে লৈ গৈ থাকোঁ ব'লকচোন বা ভিডিঅ'টো চাই থাকক বন্ধুসকল ড্ৰাইভাৰজনৰ লগত এইটো মিটাৰ বক্স দেখিছে নহয় এইটো ৰঙাকৈ কি এইটো কিলোমিটাৰ হিচাপ হয় আমি 1 কিলোমিটাৰ গ'লে আমি যিখিনি জেগাত আছোঁ সেইখিনি 1 কিলোমিটাৰ গ'লে 25 টকা লয় কোনোবা বেলেগ জেগাত বেছিকৈও ল'ব পাৰে 30 টকা ল'ব পাৰে 40 টকা ল'ব পাৰে ইমান এটা নাজানো ব'লকচোন বাৰু কথাখিনি কিছুমানে যিবিলাক কেৰেলাত আছে এইবিলাকে জানে যিখিনিয়ে নাজানে কৈ দিছোঁ বাৰু অসমৰ বাহিৰ ৰাইজক ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল লাহে লাহে আহি পাই গ'লোহি আচলতে আহি গম পালোহি যে ফাৰ্ষ্ট শ্ব' হৈ গৈছে ছেকেণ্ড শ্ব'লৈ আমি টিকেট কাটিবলগীয়া হ'ব টিকেট কাটিবলৈ আপোনালোকক দেখাব নোৱাৰিব পাৰোঁ বহুত ভিৰ হৈ আছে নতুন ফিল্ম আহিছে ব'লকচোন বাৰু বন্ধুসকল ছেকেণ্ড শ্ব' দেখিছে কিমান মানুহ আছে আচলতে টিকেট কটা সময়ত আপোনালোকক দেখাবলৈ নোৱাৰিলোঁ বহুত ভিৰ আছিলে ব'লকচোন বাৰু ফিল্মখন অকণমান আপোনালোকক দেখাই দি আছোঁ কেনেকুৱা পায় ব'লক
முழுக்க சந்து பொந்து தேடி பார்த்துக்கணி இவனை எதுக்க சத்தம் கொடுக்க கொம்ப இல்லை இனி யாராலும் கூப்பிடுவேன் ஆனா பேச்ச மத்த கூடாது கூப்பிடுறா இன்னைக்கு உன் வாய் உடைக்காம உன்னை அனுப்ப போறதில்ல செக் பண்ணிட்டேன் அந்த ஆர்மியோட வயசு கன்ஃபார்மா 20க்கு மேல சத்தம் அதிகமா கேக்கு சார் விடுவே பாத்துக்கலாம் உடனே போலீஸ் பிடிச்சி உள்ள போட்டுருச்சு அப்பதான் தாசன் அங்கிள் நான் மாட்டினேன் அப்பையிலிருந்து தாசன் சொல்றத கேட்கணும் தாசண்ணா வருவாங்க யார் யார் போதை போடுறீங்க சொல்லுங்க தம்பி நம்ம பசங்க யாரும் மிஸ் ஆயிடலையே বন্ধুসকল মুভিখন চাই হৈ গ'ল এতিয়া আহি গ'লোঁ এতিয়া আমি ৰুমলৈ যাব লাগে বহুত ভাল লাগিলে মুভিখন আপোনালোকে চাবলৈ কেতিয়াও নাপাওঁ ভাবিবা মোৰ ভিডিঅ'ৰ প্ৰথমতে পিকচাৰখন মৰা হৈ আছে তাৰ পৰা নামটো চাই তাৰপৰা মাৰি ল'ব যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব আৰু কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ যদি পাহৰিও যায় তাৰ নেক্সট ভিডিঅ'ত পালে মোৰ বেল আইকনটো দবাই দিব আকৌ আহি আছোঁ আপোনালোকৰ মৰমৰ মাজেদি নতুন ভিডিঅ' এটা লৈ চাই থাকক নয়ন ব্লগ গেমিং বন্ধুসকল ইমানতে কথা এটা কওঁ মই চেনেলটো আচলতে নতুনকৈ খুলিছোঁ আপোনালোকৰ ছাপোৰ্ট লাগে ভিডিঅ'টো যদি মই নক'বলগীয়া কথা ঘপককৈ কৈ পাওঁ অসমৰ মই ডেকা বুলি মাফ কৰি